नमस्कार पुवार प्रथम तो खबर होइते स्टुडियोत मय दीपानिता विधानसभा निर्वाचनक लय इटा तत्पर होइसे अगप आरो बिजेपी आखन भागबटुवाक लय अनुष्ठित होइसे केबाखनु बैठक ए मुहूर्तत आमी जनायासु इसानिज दखखलके गुरुत्वपूर्ण खबरटि विधानसभा निर्वाचन समागत आरो निर्वाचनक लय तत्पर होइसे अगप आरो बिजेपी आखन भागबटुवाक लय अनुष्ठित होइसे केबाखनु बैठक और अतुल बरा बासभवन निशा पुनर बैठक अनुषित और बैठक उपस्थित थके मुख्यमंत्री सरबानंद सोनोवाल मंत्री डॉक्टर हिमंत विश्व शर्मा और निर्वाचन पर्यवेक्षक नरेन्द्र सिंह तोमर मंत्री केशव महंत उपस्थित थके गुरुत्वपूर्ण बैठक अतुल बरा जी एल संतोष बैजयंत पांडाओ उपस्थित थके और एजर पिछड़ा सीजन मंत्री विधायक भीड़ अतुल बरार बासगृह जी निशार भगत अनुषित बैठक भवेश कलिता और दिलीप शैकिया उपस्थित थके जानवरा गई सूत्रमते ए जे पिये पूर्वतक बेसि आसन दाबी जीत विधानसभा निर्वाचन समागत और कितु एटे निर्वाचन अंक मिला ना दो दलर और बुधवार सन्ध्या दिल्ली उड़ा मार अगप बिजेपिर नेतृत्व ये मुहूर्त एट पलिटिकल ब्रेकिंग आम और विधानसभा निर्वाचन जीतु समागत कईदिन पीछते निर्वाचन अनुषित हम निर्वाचन लतिम्य तत्पर से अगप और बिजेपि आसन भाग बटवारक लुषित इतिम्य केंबाखनो बैठक और मंगलबारे निशा पुनर बैठक अनुषित मंत्री अतुल बरार बासभवन बैठक उपस्थित थके मुख्यमंत्री सरबानंद सोनोवाल मंत्री डॉक्टर हिमंत विश्व शर्मा निर्वाचन पर्यवेक्षक नरेन्द्र सिंह तोमर मंत्री केशव महंत अतुल बरा जी एल संतोष बैजयंत पांडाओ उपस्थित थके इजर पिछड़ा सीजनक मंत्री विधायक भीड़ है निशार भगत अतुल बरार बासगृह और बैठक भवेश कलिता और दिलीप शैकिया उपस्थित थके जानवरा गई और सूत्रमते ए जि पिये अर्थात अगपय पूर्वतक बेसि आसन दाबी कि बर्तमान लेकिन निर्वाचन अंक मिला ना अगप और बिजेपि दलर और आज सन्ध्या अर्थात बुधवार सन्ध्या दिल्ली उड़ा मार अगप और बिजेपिर नेतृत्व तार पसते प्रकाश पा अगप बिजेपिर चूड़ान प्रार्थी तलिका यह मुहूर्त एक डांगर खबर आम आज सन्ध्या दिल्ली उड़ा मार अगप बिजेपिर नेतृत्व तार पिछते प्रकाश पा अगप बिजेपिर चूड़ान प्रार्थी तलिका निशार भगत जीतु बैठक पुनर अनुषित अतुल बरार बासभवन बैठक उपस्थित आज मुख्यमंत्री सरबानंद सोनोवाल मंत्री हिमंत विश्व शर्मा और सही बैठक निर्वाचन पर्यवेक्षक नरेन्द्र सिंह तोमरों उपस्थित आज आम हाथ मंत्य आए मंत्य आगे आसाम विधानसभा के चुनाव घोषित हो गए हैं। एनडीए की पूरी तैयारी, सभी कार्यकर्ता अपने अपने मोर्चे पर तैनात हैं। आज निर्वाचन की दृष्टि से हम सब लोग यहां आए हुए थे। भारतीय जनता पार्टी की चयन समिति की बैठक यहां थी, वह भी संपन्न हुई। और आप सब लोगों को मालूम है कि अतुल बोरा जी के नेतृत्व में एजीपी पूरे आसाम में अच्छे से काम कर रही है और एनडीए का पार्ट है। गत 5 वर्षों में भी भारतीय जनता पार्टी और एजीपी ने मिलकर बहुत अच्छे से आसाम की जनता की सेवा की है, जनता का विकास किया है। एनडीए पूरी तरह सीमेंट की तरह आसाम में मजबूती के साथ खड़ा हुआ है। चुनाव होगा, हम सब लोग मिलकर परिश्रम करेंगे और एनडीए की सरकार पिछले बार से अधिक सीटें लेकर फिर 5 साल के लिए जनता की सेवा के लिए बने। अतुल बोरा जी, हेमंत विश्व शर्मा जी, हमारे डॉक्टर जितेंद्र सिंह जी, विजयंत पांडा जी, हम सब लोग यहाँ उपस्थित हैं और बातचीत करने के लिए आए हैं। तो ये मान के चलना चाहिए कि हम सब लोगों की जो बातचीत है वो सार्थक है, संतोषजनक है और एनडीए पूरी तरह मजबूती के साथ खड़ा रहेगा। कि ये हम लोगों की आपस में बातचीत हुई है
और निश्चित रूप से दोनों लोग जिस पर सहमत होंगे वही बातचीत आगे बढ़ेगी, और बातचीत चल रही है, इसमें किसी को कोई शंका नहीं होनी चाहिए। আৰু এয়া আছিল নিৰ্বাচনী পৰ্যবেক্ষক নৰেন্দ্ৰ সিং টোমৰৰ মন্তব্য। আমি জনা আছো বিধানসভা নিৰ্বাচন সমাগত মাজত মাত্ৰ কেইটামান দিন, আৰু নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে অগপ আৰু বিজেপি। ইতিমধ্যে সকলোৰে মনত এটা কৌতূহলৰ ভাৱ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে, অগপ বিজেপিৰ প্ৰাৰ্থী কোন কোন থাকিব, আৰু আসন ভাগ বতৰাক লৈ অনুষ্ঠিত হৈছে ইখনৰ পিছত সিখনকৈ বৈঠক। আৰু নিশাৰ ভাগত মঙলবাৰে নিশা পুনৰ বৈঠক অনুষ্ঠিত হৈছিল অতুল ভৰাৰ বাসভৱনত। বৈঠকত উপস্থিত থাকে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল, মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, নির্বাচনী পর্যবেক্ষক নরেন্দ্র সিং তোমার, মন্ত্রী কেশব মহন্ত, অতুল বরা, জি এল সন্তোষ, বৈজয়ন্ত পাণ্ডাও উপস্থিত থাকে। ইজনের পিছত সিজনক মন্ত্রী বিধায়কর ভিড় অতুল বরার বাসগৃহ। আর বৈঠকত ভবেশ কলিতা আর দিলীপ শইকীয়া উপস্থিত থাকে বলে জানিপরা গেছে। সূত্র মতে এ জি পিয়ে অর্থাৎ অগপয় পূর্বতক বেশি আসন দাবি করেছে, কিন্তু বর্তমানে নির্বাচনী অঙ্ক মিলা নাই দুয়োটা দলের মাজত। আর আজি সন্ধ্যা অর্থাৎ বুধবারে সন্ধ্যার ভাগত দিল্লিলৈ উড়া মারিব অগপ আর বিজেপির নেতৃত্ব, তার পিছতহে প্রকাশ পাব অগপ বিজেপির চূড়ান্ত প্রার্থীর তালিকা। আমার হাতত আরো মন্তব্য আছে, সেই মন্তব্য আগবাইছো। মই একো বিশেষ প্রভাব পেলাব বলে নাভাবো, বসন্তর কুলিটো বসন্তর মাহত আহে আর লগত নাইকিয়া হয়ে যায়। কেজরিওয়ালতো কোবাত কিবা আছে বলে মই নাভাবো। মই আকৌ কৈছো বসন্তর কুলিটো বহাগ মাহত আহে, নির্বাচনের সময় এনেকে পরিভ্রমী চৰাই আহিব, কিন্তু এনেকে আহিব এনেকে গুছি যাব মই নাজানো। কিন্তু এটা কথা মই আগতেও কৈ আছো যে এই সংগঠনবিলাক বহুদিনৰ আগৰ পৰা কৈছো, নতুন নতুন যিবিলাক দল হৈছে এইবিলাক হৈছে আত্মসহায়ক গোট, বেসিকালি সেলফ হেল্প গোট, নিজক বচোৱা মানে নিজক সহায় কৰা গোট। মা দশজনহে লাগে, সেলফ হেল্প গ্রুপ এটা গঠন করবলে দশজন ব্যক্তি লাগে। এই দলবিলাকো দশজন বিশজন লয়ে হওয়া এটা একোটা একোটা দল, গতি ইলেকশন খেলি আগজাননীতি তেখেতলোকে পায়ে গেছে ন, মই ইমান নাজানো। দলের শীর্ষ নেতৃত্ব এই ক্ষেত্রে সিদ্ধান্ত লৈছে, ডেফিনেটলি সকলে জানেই। আর আজি যদি মোর সমষ্টির এখন যাওয়া পরহি মিটিং দেখিছো, তাতে মোক কোনোবাই ভিডিও রেকর্ডিংও পঠাইছে আর কোনোবাই মোক স্টিল ফটোও পঠাইছে, তাতে বারোশ মান মানুষ হয়েছে। মানে আপনার এটাও দেখাই দিব পারো, তাত বারোশ মানুষের আটশ মানুষ বা নশ মানুষ কোন দাড়ি থাকা আর টুপি পিঁধা, কাকো মানে অসম্মান করে কোয়া নাই, কিন্তু মানে জেনুইনটো কইছো সকলখিনিয়ে বাংলাদেশীয় মূলর মুসলমান মানুষ। আজি মানে যিখিনি রাতেপুৱাই মানে এজন লড়ার ফেসবুক দেখিছো, তেজপুরের এজন লড়ার মানে ফেসবুকের স্টেটাস দেখিছো যে তেজপুরের হুলস্থুল, কিন্তু এটা পার্টিকুলার জায়গার মানুষ গোটেখিনি আহি পেলাই তাতে সংগঠিত হয়েছে। আবেলি ফটোবিলাক চাইছো, আপনাদের জুম করে করে ফটোবিলাক চাব, প্রিয়ঙ্কা গান্ধী ডাঙরিয়ানির মিটিংর কোন মানুষের তাত আধিপত্য। গতি কংগ্রেস দল এতিয়া আর কি হয়ে আছে, ইউডিএফ আর কংগ্রেস দল একেই হয়ে গেল, ইউডিএফ আর কংগ্রেস দল একেই হয়ে গেল, আর বিজেপি দল এজিপি দলে কাক প্রতিনিধিত্ব করেছে, অসমীয়া মানুষক। অসমীয়া মানুষের ভোট নোপাকৈ অসমত কোনোবা জিকিব পাৰিব বুলি মই নাভাবো। আৰু সেই কাৰণেই অহংকার কৰি কোৱা নাই, বিনয়ৰে কৈছো যে প্ৰত্যেকখন মিটিঙত মোদী ডাঙৰীয়া যদি কৰবাত আহিছে, কৰবাত যদি অমিত শাহ ডাঙৰীয়া আহিছে, সর্বানন্দ সোণোৱাল ডাঙৰীয়া যদি কৰবাত মিটিং কৰিব গৈছে, হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া যদি কৰবাত মিটিং কৰিব গৈছে, তাতে বহু সংখ্যক অপ্রত্যাশিতভাৱে খিলঞ্জীয়া অসমীয়া মানুহৰ কি হয়েছে যোগদান হয়েছে বা মানুষ মিটিংলৈকে গৈছে। ডেফিনেটলি সংখ্যাটো আপোনালোকে মই আপোনালোকে রিপোর্টিং করে ফিল্ডত থাকে, আমি তো কংগ্রেসের মিটিংত ফিল্ডত নাথাকো, আপোনালোক ফিল্ডত থাকে, গতি আপোনালোকে কব নুখুজিলেও মোটকৈ ভালদরে যান। হাগ্রামা মহিলারী ডাঙরিয়ায় যেটো তেখেতলোকে তেখেতে কংগ্রেস দলক হিসাব দিছে, সেটো তেখেতলোক এখন কত বাস করেছে আমার শব্দ কব খোঁজা নাই, বেলেগ এখন পৃথিবীত বাস করেছে। হাগ্রামা মহিলারী ডাঙরিয়ায় 17টা সিট জিকিছে, মই অস্বীকার নকৰো, সকলোৱে জানে বিটিআরত, তারে 15টা জিকিছে দুখন জিলাত, কত চিরাং আর কোকরাঝাৰত, চিরাং আর কোকরাঝাৰত টোটেল সিটেই আছে 5টা এসেম্বলি সিট, টোটেল 5টা সিট আছে চিরাং আর কোকরাঝাৰত, তাত তেখেতলোকৰ পার্টিয়ে বিপিএফে বিটিআর ইলেকশনত জিকিছিলে 15টা সিট, আর এন্টায়ার বাক্সাত এটা আর এন্টায়ার ওদালগুৰিত এটা সিট জিকিছিলে। গতি খুব বেশি যদি পাব পাৰে কবাত এটা দুটা পাব, তাতকৈ কেনেকৈ পাব, গতি হিসাববিলাক একেবাৰে ভুল, সদায় ভুলেই করে, সদায় ভুলেই করে। মই এটা কথা অস্বীকার নকৰো, এ আই ডি এফে যে 14টা সিট পাইছিলে,
কংগ্রেসে যে ষোল্লটা মুসলমান অধ্যুষিত অঞ্চলৰ সিট পাইছিলে সেইকেইটাতো আকৌ পাব। কংগ্রেস আর এআইডিএফর এলায়েন্সত চৈধ্যটা সিট কত পাইছিলে? চৈধ্যটা সিট এআইডিএফে পাইছিলে, ষোল্লটা সিট কোনে পাইছিলে? কংগ্রেসে পাইছিলে। বিশেষকৈ মই আকৌ কৈছো মুসলমান অধ্যুষিত অঞ্চলত সেইকেইটা চোৱাৰ সিট পোৱাত আমাৰ কাৰণে কি ডাঙৰ কথা? সেইকেইটা চিট আমি ক'ব এটা দুটা জিকিব পাৰোঁ, তাক কোনে আমি জিকিব নোৱাৰোঁ? মইতো অস্বীকাৰ কেতিয়াও কৰা নাই। ভাৰতীয় মানুহ যিখিনি যিখিনি স্বাভিমানী ভাৰতীয় যোনে পাকিস্তান ক্ৰিকেট খেলত ভাৰতবৰ্ষৰ লগত জয়লাভ কৰে তেতিয়া বোমা নুফুটায়, সেইখিনি মানুহকতো আমি কেতিয়াও সন্মান কৰা নাই, নকৰোঁ। মইতো ক'লোঁ নহয় এনেকুৱা কিছুমান ব্যক্তি ভাৰতবৰ্ষত আছেনে নাই যে যেতিয়া ভাৰত আৰু পাকিস্তানৰ ক্ৰিকেট মেটছ হয় পাকিস্তান জিকে এইখন অসমতে বোম ফুটাই নুফুটায়? আপোনালোকে নিউজ কৰে নকৰে নেকি? মইতো ধুবুৰীৰ নিউজ কৰা পায়েই থাকোঁ, নগাঁৱৰ কিছু অঞ্চলৰ পৰা নিউজ কৰা পায়েই থাকোঁ, আপোনালোকেই কৰে, সন্মানীয় সংবাদ মাধ্যমেই কৰে, এইটো আপোনালোকে অস্বীকাৰ কৰিব নোৱাৰে। তেনেকুৱা মানুহৰ ভোট কিন্তু আমাক নালাগে, একেবাৰে দৃঢ়তাৰে কওঁ। কালিত কৰি আজিৰ স্থিতি অলপ স্পষ্ট হৈছে, গতিকে আমি কাইলৈ আনুষ্ঠানিকভাৱে আমাৰ দলৰ পেনেল লৈ আমাৰ ভাৰতীয় জনতা পাৰ্টি যিবিলাক সমষ্টিত খেলাৰ সম্ভাৱনা আছে বা যোৱাবাৰ আমি যিসমূহ সমষ্টিত খেলিছিলোঁ সেই সমষ্টিসমূহৰ পেনেল লৈ আমি কাইলৈ আমাৰ কেন্দ্ৰীয় নেতৃত্বক সাক্ষাৎ কৰিম আৰু আনুষ্ঠানিকভাৱে এই পেনেল আমাৰ কেন্দ্ৰীয় নিৰ্বাচন সমিতিৰ হাতত আমি অৰ্পণ কৰিম। কাইলৈ আমি দুপৰীয়া যাম দিল্লীলৈ, তালিকাখন প্ৰকাশ হওঁতে হয়তো এদিন বা দুদিন সময় লাগিব, হয়তো 5 তাৰিখ 4 তাৰিখে হয়তো হ'ব পাৰে, কিন্তু 5 তাৰিখে হোৱাৰ সম্ভাৱনা অধিক। যিবিলাক সমষ্টিত কোনো জেং নাই একো নাই এইবিলাক সমষ্টি পাৰ হৈ যাব আৰু চলি আছে, এই বিষয়টো এতিয়াও প্ৰায় চূড়ান্ত হোৱা নাই। কাইলৈ কেন্দ্ৰীয় নেতৃত্বৰ সন্মুখতো কিছু কথা আমি আলোচনা কৰাৰ আছে, প্ৰসংগ আছে বা কিছু বিষয় আছে, সেই কথাবিলাক আমি কেন্দ্ৰীয় নেতৃত্বৰ সৈতে আলোচনা হ'ব আৰু আলোচনা হোৱাৰ পিছত এটা চূড়ান্ত সিদ্ধান্তলৈ আমি আহিম। নাই, বৈঠকত বিভিন্ন বিষয় ওলায়, বৈঠকত এৰা ধৰাৰ কথাই নহয়, কেনেকৈ নিৰ্বাচনটো আমি একেলগে যুঁজিব পাৰোঁ, একেলগে আমি যুঁজি আকৌ এবাৰ বিজেপি চৰকাৰ মিত্ৰজোঁটৰ চৰকাৰ আনিব পাৰোঁ, এই কথাবিলাকেই আলোচনা হয় আৰু প্ৰত্যেক সময়ত প্ৰত্যেক সভাতেই চিটৰ বা আসনৰ কথা নহয়, বিভিন্ন সময়ত বিভিন্ন উদ্দেশ্যৰে আমি মিলিত হওঁ, গতিকে আজিও তেনেকুৱা এটা বিশেষ উদ্দেশ্যত আমি মিলিত হৈছোঁ, গতিকে সেইখিনি কথা দলৰ নেতৃত্বই আলোচনা কৰিছে, তেনেকুৱা পৰ্যায়তে আছে। আমি মই কালিও কৈছিলোঁ যে বিজেপিয়ে 60টাত জিকিছিলে, 84টাত খেলিছিলে, এইবাৰ 84টাত খেলিব পাৰে, 90টাতো খেলিব পাৰে, সেই 90টা বা 84টাৰ আগৰ খেলাকেইটাই হ'ব এনেকুৱা নহয়, ক'ৰবাত আমাৰো সলনি হ'ব পাৰে আৰু ক'ৰবাত তেওঁলোকৰো সলনি হ'ব পাৰে, গতিকে সম্ভাৱনা আছে এনেধৰণৰ জটিল বিষয়বিলাকৰ প্ৰায় শেষ হৈছে, কিছু আনুষ্ঠানিকতা থাকে কাৰণ দুটা দলৰ কাৰ্যকৰ্তাসকলৰ অপিনিয়নছবিলাক ভিউজবিলাক আমি লৈ আছোঁ, ভিউবিলাক বেলেগ বেলেগ হয় সময়ে সময়ে, কেতিয়াবা 4জনৰ মাজতে কাজিয়া লাগে প্ৰাৰ্থী হয়নে নহয়, আৰু কেতিয়াবা যেতিয়া ছিটটো নাপাওঁ বুলি বিষয়টো কেতিয়াবা তেনেকুৱা আলোচনা এটা শুনে তেতিয়া সেই 4জন আকৌ একলগ হৈ যায়, আমি এৰি দিব নোৱাৰোঁ, যি 4জনে একেলগে কাজিয়া কৰি আছিল সেই 4জন আকৌ যেতিয়া একলগ হৈ যায় নাই নাই আমি ছিটটো এৰি নিদিওঁ, এনেধৰণৰ পৰিস্থিতি পৰিৱেশৰো আমি এইকেইদিন সন্মুখীন হৈ আছোঁ, এইবিলাক আহি আছে। কিন্তু এটা কথা নিশ্চিত যে অগপ বিজেপি UPPL বা আৰু সৰু দুই এটা ৰাজনৈতিক দলৰ লগত আমাৰ মিত্ৰতা একেবাৰে আমাৰ চূড়ান্ত হৈছে আৰু আমি কাইলৈ সন্ধিয়াৰ ভিতৰত কেন্দ্ৰীয় নেতৃত্বৰ লগত কিছু কথা আলোচনা কৰি আমি হয়তো পৰহিলৈকে আমাৰ গোটেই কথাখিনি একেবাৰে পৰিষ্কাৰ হ'ব, ফটফটীয়া হৈ যাব নিশ্চিত হয়। UPPLৰ লগত আমি দুৰায়ন বহিলোঁ এতিয়ালৈকে, আজিও আছে সৰু সুৰা কিছু কথা আছে বাকী, সেইখিনিও হ'ব আৰু এতিয়ালৈকে ধৰক তেনেকুৱা নাই, তেওঁলোকে যিমান ছিট যোৱা বছৰ আছিল সিমান ছিটৰ ওচৰা ওচৰি তেওঁলোক থাকিব, গতিকে সেই কথাটো মই ক'লোৱেই দেখোন, জিকাৰ সম্ভাৱনীয়তা উইনিং পচিবিলিটি সেইটো হ'ব প্ৰাইম মানে মূল বিষয়, গতিকে জিকাৰ সম্ভাৱনীয়তাটো সদায় আমি অগ্ৰাধিকাৰ দি আছোঁ, এই কথাটো না অগপৰ ক্ষেত্ৰত খাটিব অকল না অকল UPPLৰ ক্ষেত্ৰত খাটিব, এইটো বিজেপিৰ ক্ষেত্ৰতো খাটিব, যাৰ জিকাৰ সম্ভাৱনা সৰ্বাধিক তেনেকুৱা প্ৰাৰ্থীক আমি আকৌ আমি হয়তো ছিটিংসকলৰ মাজতে কৈছোঁ তেনেকুৱা প্ৰাৰ্থীসকলে পুনৰ পাব।
আলোচনা হোৱা নাই, কালি হলে কম। এতিয়া আলোচনা এইবিলাক হোৱা নাই, হব চিটটো দিমে খেলিমে, তাত একো অসুবিধা নাই। কেইটা বিচাৰিব আপোনালোক? তাত বিজেপি আৰু ইউ পি পি এল একেলগে মিলি চলিব নে মিলি খেলিব? আপোনালোকে কিমান বিচাৰিব? বিজেপি কিমান চিট দিব? সেইটোৱে আলোচনা হৈ আছে, যেতিয়া অংকটো ঠিক হয় আপোনালোকক। আজি আজি হাজাৰ মহিলাই কৈছে যে উত্তৰ অসমত তেওঁলোকে প্ৰায় উচিত হ'ব, তেওঁলোকে বিজেপিক পৰাস্ত কৰিবলৈ সকলো প্লেন কৰিছে, বিহপুৰীয়া হওক বা চতিয়া হওক, এনেকুৱা কিছুমান সমষ্টিৰ কথা কৈছে। তাত তেওঁলোকে হাগ্ৰামাই কৈছে যে তেওঁলোকে খেল দেখুৱাব, গতিকে তাত বিজেপি পৰাস্ত কৰিব। গতিকে আপোনালোকক কি কেনেকুৱা প্লেন থাকিব? এনেকুৱা একো খেল দেখুৱাব পৰা কেপাচিটি আৰু হাগ্ৰামাৰ নাই। তো সেইকাৰণে এতিয়া আৰু কথাটোতো ক'বই, আৰু প্লেটফৰ্ম এটা পালে কিয় নক'ব, চবেই ক'ব। হাগ্ৰামাৰ ক্ষেত্ৰ শব্দবিলাক হাগ্ৰামাই।